Namaskar. Batrole Swagotom Studio at Mapapuri. Obohekot Kulkale, Sri Sri Athkhelia Namghar Tola. Gulaga Zilla Prohahon or Kotur Pot the Caper followed. Cornotar Homitia Tola Kulibele by Tohoi. Bito Kelenkari Clo, Cornotar Homitia, or Porison on a Homitia, Mazodi Cod in a Solius and Hong Hot, False Repairs, the Athkhelia Namghar Tola Luga Husil. Conte Kapur Best, Tanya Rise, a Protipat Habostor Kurisil, Namghar So Hotot. Our Athkhelia Namghar Clo is eat Honor at a Bitor or Sisti Huse, Biko, Padomahoji Bitor or Sisti Hole. Gutikatar Pisorepra, Itio Imhutolik is here to hear Bitor called Bahot. আছে গুলাঘাট জিলা প্রশাসনৰ কঠোৰ পদক্ষেপৰ ফলত কর্ণধার সমিতিয়ে তলা খুলিবলৈ বাধ্য হয় পুনৰ কৈছো যে কর্ণধার সমিতিয়ে তলা তাত মাৰি থয় নহুৱা নপুজা এক ঘটনা সংঘটিত হৈছে ঐতিহাসিক শ্রী শ্রী আঠখেলীয়া নামঘৰত আৰু তাৰ পিছতে গুলাঘাট জিলা প্রশাসনে যিহেতু তাত মধ্যস্থতা কৰে আৰু তাৰ পিছতে এতিয়া তলা খুলিবলৈ বাধ্য হৈছে বিত্তীয় কেলেংকাৰীক লৈ কর্ণধার সমিতি আৰু পৰিচালনা সমিতিৰ মাজত এক সংঘাত দীৰ্ঘদিনৰ পৰা চলি আছে ফলস্বৰূপে আজি আঠখেলীয়া নামঘৰত তলা লগোৱা হৈছে এ মুহূর্তত আমি সংযুক্ত হৈছো আমাৰ সাংবাদিক অনমল যাদৱৰ হৈতে অনমলে আমাক আৰু অধিক জনাব অনমল যেতিয়া আঠখেলীয়া নামঘৰক লৈ যি বিতৰ্ক বা আঠখেলীয়া নামঘৰক লৈ বিগত সময়ছোৱাত আমি ভাদ মাহত দেখিবলৈ পাইছিলোঁ কেনে কৈ তলা ভাঙিব লগা হৈছিল বা কেনে ধৰণৰ এটা বিতৰ্ক কেনে ধৰণে তাত যি ধনক লৈ তেওঁলোকৰ মাজত যি মতানৈক্য সেই সমূহ চলি আছে আৰু আজি যেতিয়া তলাও লগাই দিয়া হল আৰু অৱশেষত জেনিবা প্ৰশাসনৰ মধ্যস্থতা তলা খুলিবলৈ বাধ্য হল আমি অধিক জানিম অনমল হয় পাপৰি এটা কথা উল্লেখ কৰিব লাগিব গোলাঘাট জিলা প্ৰশাসনত 4 ঘণ্টা বা 3 ঘণ্টাৰ যে আলোচনা মৰমে কৰ্ণধার সমিতিয়ে তেওঁলোকৰ যে আলোচনা অন্তত তেওঁলোকক তলা খুলিবলৈ খুলি দিলে মই সামগ্ৰিক দৃশ্য পঠাতে নিউজ 18 অসম নৰ্থ দৰ্শকক দেখুৱালো এনেদৰে তেওঁলোকে তলা খুলি দিলে আৰু কোনো ইয়াত প্ৰতিবাদ বা বাদবিৰণ এতিয়ালৈকে হোৱা নাই অতি সুন্দৰভাৱে তেওঁলোকে এতিয়া প্ৰশাসনো ইয়াৰ পৰা এতিয়া যাবগৈ পুনে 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 বিষয়ববীয়াসকল আছে তেওঁৰ পৰা মন্ত্ৰী বলম আপোনালোকে তলা খুলিলে আৰু হেউকীসকলক কালিপা কোনো অসুবিধা সন্মুখীন নহয় আৰু তেওঁলোকে সমগ্ৰ অসমবাসীয়ে এটা কথা জানিব বিচাৰিছে কালিলৈ কিবা পৰিস্থিতিৰ সন্মুখীন হ'ব নেকি আজি যিটো পৰিস্থিতি উদ্ভৱ হৈছিল কালিলৈ তেনেধৰণৰ পৰিস্থিতি উদ্ভৱ হোৱাৰ কোনো সম্ভাৱনা নাই আৰু আজিও যিহেতুকে আমি তেওঁলোকৰ আমাৰ বিপক্ষ যিটো দল আছিল তেওঁলোকৰ সমিতিক দায়িত্বভাৰ লোৱাৰ বাবে বাতৰি যোগেদি প্ৰচাৰ কৰিছিল আজি তাৰিখটো সেইকাৰণে আমি শান্তি শৃংখলা ৰক্ষাৰ স্বাৰ্থতে মূল গেটৰ দৰজা আমি বন্ধ ৰাখি তলা লগাই দিছিলোঁ আৰু পূব দিশৰ দুৱাৰ খোলা আছিল সেই দুৱাৰেদি হেউকীসকলৰ অহা যোৱা নিত্যকৰ্ম ইত্যাদি সকলো নামঘৰ সকলো কৰ্মকাৰ্য সম্পাদন হৈ আছিল পাছত জিলা প্ৰশাসনৰ বিষয়ববীয়াসকলৰ লগত আলোচনা কৰি আমি আজি 2 বজাৰ পাছত আমি মুখ্য দুৱাৰৰ তলাও আমি খুলি দিছোঁ এতিয়া হেউকীসকলে অহা যোৱা কৰাৰ পৰা পৰিস্থিতি উদ্ভৱ হৈছে আৰু ভাবিছোঁ তেখেতলোকৰ লগত জিলা পৰিষদৰ জিলা প্ৰশাসনৰ বিষয়াসকলে দীৰ্ঘ সময় ধৰি আলোচনা কৰিলে এ ডি চি প্ৰমুখে মেজিষ্ট্ৰেট প্ৰমুখে জিলা প্ৰশাসনৰ পুলিচ প্ৰশাসনৰ বিষয়াসমূহৰ সমন্বিতে তেখেতলোকৰ আলোচনাত মিলিত হ'ল আলোচনাত মিলিত এক শুভবুদ্ধি নিশ্চয় উদয় হৈছে আমি সবিশেষ কি আলোচনা হ'ল ইতিমধ্যে জানিব পৰা হোৱা নাই নিশ্চয় পাছত জানিম আমি ভাবোঁ যে অনুষ্ঠানটোৰ ঐতিহ্য ৰক্ষা কৰি ইয়াৰ শান্তি শৃংখলা অটুট ৰখাটো আমাৰ কৰ্ণধার সমিতিৰ একান্ত কৰ্তব্য আছিল আৰু আজি সেইকাৰণে আমি মূল গেটত তলা ওলমাই দিছিলোঁ আৰু ছেকেণ্ড গেটতো দিয়া আছিল ইয়াৰ অৰ্থ আছিল যে যিকোনো কাৰণতে অনুষ্ঠান ভাগৰ ভিতৰত ইয়াৰ শান্তি শৃংখলা ৰক্ষা হওক সেৱকীসকলৰ কোনো অসুবিধা নহওক এই স্বাৰ্থতে আমি তলা বন্ধ কৰি ৰাখিছিলোঁ অসমবাসী ৰাইজে আজি বেলেগ প্ৰতিচ্ছবি এটা দেখিবলৈ পালে শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত যোৱা কালিলৈও কিবা পৰিস্থিতি বা অন্য দিনো কিবা পৰিস্থিতি হ'ব নেকি আপুনি আলোচনা এইটো হৈছে পৰৱৰ্তী সময়ত যাতে এনেকুৱা পৰিস্থিতি নহয় সকলোৱে কামনা কৰিছে আপোনালোকৰ কি হ'ব আমি আশা কৰা নাই কালিলৈও এনেকুৱা ধৰণৰ পৰিস্থিতি হোৱাটো আৰু যিমান দূৰ অনুভৱ কৰিছোঁ যিহেতুকে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ আদেশক্ৰমে তেখেতলোকে সমিতি সভা সাধাৰণ সভা অনুষ্ঠিত কৰিছে সমিতি বনাইছে একপক্ষভাৱে হ'লেও আমি সেইখন বৈধ বুলি ঘোষণা কৰা নাই অবৈধ বুলি ঘোষণা কৰিছোঁ আৰু তেওঁলোকে বৈধতা প্ৰমাণ কৰিবৰ কাৰণে আৰু আমিও অবৈধ বুলি প্ৰমাণ কৰিবৰ কাৰণে দুয়োপক্ষই ইতিমধ্যে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হোৱা হৈছে আৰু উচ্চ ন্যায়ালয় মহামন্ত্ৰী বিচাৰপতিসকলে যি ৰায় দিয়ে আমি সেই ৰায় কৰ্ণধার সমিতিৰ লোকসকলক মানিবলৈ বাধ্য আছোঁ আৰু যি পৰ্যন্ত হাইকোৰ্ট উচ্চ ন্যায়ালয়ৰ ৰায় হাতত লৈ তেওঁলোকে নামঘৰলৈ নাহে সেই পৰ্যন্ত সমিতি
তেওঁলোকৰ বৈধতা প্ৰমাণ নহয় বা আমাৰ যি এটা কথা উল্লেখ কৰিলোঁ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আজি হেউকীসকল আহিছে বহুতেও ঘূৰি গৈছে তেওঁলোকে সেইটো উদ্বাৰটো পিছফালৰ দুখ গম পোৱা নাই বা জনা নাই সেই ক্ষেত্ৰত কি ক'ব আপোনালোকে এই ক্ষেত্ৰত আমি পূৰ্বতেও কৈছোঁ অতি দুখেৰে জনাবলগীয়া হ'ল যে এইখন দুৱাৰ সাধাৰণতে পূব দিশৰ দুৱাৰ অহা যোৱাৰ বাবে খোলা নাথাকে আজি বিশেষ পৰিস্থিতিটো নিয়ন্ত্ৰণ কৰিব কৰাৰ স্বাৰ্থতে শান্তি শৃংখলা অটুট ৰখাৰ স্বাৰ্থতে আমি এইটো কৰিব লগা হ'ল তাৰ বাবে যদি দূৰ দূৰণি ভয়স অসমৰ ভক্তপ্ৰাণ বৈষ্ণৱসকলে মনত যদি কিবা দুখো পাইছে তাৰ বাবে আমি তেখেতলোকৰ চৰণত সহস্ৰবাৰ নমস্কাৰ জনাইছোঁ যাতে এইটো আমাক তেখেতলোকে আজি কষ্ট তেওঁলোক তেখেতলোকৰ ত্যাগ আৰু কষ্টই আমাক অনুষ্ঠানটোৰ শান্তি শৃংখলা ৰক্ষা কৰাত সহায় কৰিলে বুলি আমি গণ্য কৰিছোঁ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যি ৰাইজ আহিছিলে আজি তেওঁলোকে অসন্তুষ্ট হৈ পিনি বা যিটো প্ৰতিচ্ছবি লৈ গৈছে অতি দুখৰ অসমবাসীয়ে আজি বেলেগ এটা ছবি দেখিবলৈ পালে তাক লৈ যিটো পৰিচালনা সমিতি আছে তেওঁলোকে আপোনালোকক অভিযোগ দিয়ে আপোনালোকে পৰিচালনা সমিতিক অভিযোগ দিয়ে আজি আৰু এটা তৃতীয় পক্ষ ওলাই আহিছে তেওঁলোকে স্থানীয় হিচাপে কোনো সমিতিকে নিবিচাৰে এই ক্ষেত্ৰত আপোনালোকৰ স্থিতি কি হ'ব আপোনালোকে আলোচনা সকলোৰে লগত মিলিত হ'ব নেকি আমি এইটো আশা কৰোঁ সদায় আশা কৰিছোঁ যে আমাৰ যি বাকপিত আমাৰ খেলুৱৈ ৰাইজসকলৰ মাজত যি দুটা লবি বা পক্ষ হৈ আমি ইতিমধ্যে অভিযোগ প্ৰতি অভিযোগিতাত লিপ্ত হৈ কাৰ্যভাৰ চলাই আছোঁ বা কাৰ্যভাৰ ল'বলৈ এটা পক্ষ যত্ন কৰিছে এটা পক্ষ এৰি দিবলৈ যত্ন কৰা নাই আমি এইটো আশা কৰোঁ আৰু তেখেতলোককো সবিনয় নিবেদন জনাওঁ যে আমি একেখন টেবুলত বা একেখন মেজত দুই পক্ষৰ লোকসকলে বচা বচা লোকসকলৰ প্ৰথমতে বহি আমাৰ বিষয়বস্তুসমূহ নিৰ্বাচন কৰি আলোচনাত যাতে মিলিত হ'ব পাৰোঁ তাৰ বাবে প্ৰচেষ্টা তেখেতলোকো আগবাঢ়ি এখোজ আগবাঢ়ি আহক কিবাকিবি দীৰ্ঘদিনত বহুত কিবাকিবি হ'ব পাৰে অনুষ্ঠানৰ বৃহত্তৰ স্বাৰ্থৰ খাতিৰত আঠখেলীয়া কেন্দ্ৰিক নামঘৰ সমাজখনৰ স্বাৰ্থৰ খাতিৰত অসমৰ ধৰ্মীয় সমাজখনৰ স্বাৰ্থৰ খাতিৰত আমি কিছু এৰি কিছু ধৰি আলোচনাৰ মেজত উভয়পক্ষই বহি এটা সিদ্ধান্তত উপনীত হোৱাটো আমি একান্তই কামনা কৰোঁ আশা কৰিছোঁ সংবিধান নামঘৰ সংবিধানৰ যিটো নীতি আছে সেই নীতি অনুসৰি অহা কাতি মাহত আমাৰ কৰ্ণাধাৰ সমিতিয়ে এখন সভা আহ্বান কৰিব তালৈ তেখেতলোকক আমি নিমন্ত্ৰণ দিম পূৰ্বৰ সকলো কথা পৰিহাৰ কৰি তেখেতলোকে যদি এখোজ আগুৱাই আহি আমাৰ লগত মিলিত হয় আমি আশা ৰাখিছোঁ সেই সভাতে সকলো ধৰণৰ জটিলতা অন্ত পৰি এক পূৰ্বৰ অৱস্থা নামঘৰ এটা কথা উল্লেখ কৰিব লাগিব আজি পৰিচালনা সমিতিয়ে আপোনালোকক গোচৰ ৰুজু কৰিছে তলাবন্ধ যে কৰিছিলে তাৰ গিলাধাৰী থানাত তেওঁলোকে গিলাধাৰী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াক আপোনালোকৰ বিৰুদ্ধে এফ আই আৰ দাখিল কৰিছে এই ক্ষেত্ৰত কি ক'ব আপুনি যিহেতুকে আঠখেলীয়া নামঘৰৰ ঐতিহ্যত এনেকুৱা কথা তলাবন্ধ কথাটো অৱশ্যে নাছিল সেইটো সঁচা কথা কিন্তু পৰিস্থিতি নিয়ন্ত্ৰণৰ ক্ষেত্ৰত শান্তি শৃংখলা ৰক্ষাৰ স্বাৰ্থৰ খাতিৰত যিহেতুকে জোৰজলমো কথাটো আহিছিল পূৰ্বৰ ৰেকৰ্ড আছে যে 2016 চনত তেনে এটা পৰিৱেশ হৈ গৈছিল সেই পৰিৱেশ যাতে পুনৰ আবৃত্তি নহওক এই স্বাৰ্থতে আমি তলাবন কৰি ৰাখিছিলোঁ তাৰ কাৰণে যদি গোচৰো তৰিছে তাৰ বাবে গোচৰত যদি আমাক গোচৰীয়া কৰি প্ৰতিপক্ষই আমাক আদালতৰ বিচাৰাধীন কৰে তাতো আমি এই কথাটোকে ক'ম যিহেতুকে অনুষ্ঠানৰ স্বাৰ্থ খাতিৰতে আমি আৰু যিয়ে নহওক যে ঐতিহাসিক শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত যিহেতু তলা লগোৱা হ'ল তলা লগোৱাৰ এটা পৰিস্থিতিলৈ আহিল গতিকে সেয়া আচলতে কিমান সহজভাৱে অসমবাসী ৰাইজে ল'ব এতিয়া তেওঁলোকে কৈছে যে তেওঁলোকে শান্তিপূৰ্ণভাৱে এই কথাখিনি পাতিব বিচাৰিছে তেওঁলোকে এই কথাখিনি ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব গতিকে এই কথাখিনি এতিয়া তেওঁলোকে কৈছে কিন্তু আজি বিগত যি সময়ছোৱাত আচলতে ভাদ মাহত যেনেধৰণে ভক্তৰ সমাগম হয় সেই সময়ছোৱাতে যিহেতু এনেধৰণৰ এটা পৰিৱেশ পৰিস্থিতিৰ উদ্ভৱ হ'ল তাৰ পৰা এতিয়ালৈকে আজিৰ দিনটোলৈকে এনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ উদ্ভৱ হ'ল য'ত প্ৰশাসনে মধ্যস্থতা কৰিব লগা হ'ল গতিকে এই কথাবোৰৰ পিছত তেওঁলোকে এতিয়া বিচাৰিছে যাতে শান্তিপূৰ্ণভাৱে তেওঁলোকে এক আলোচনাৰ মাধ্যমেৰে তেওঁলোকৰ যিটো সমস্যা সেই সমস্যা সমাধান তেওঁলোকে কৰিব।